ৰাজপথৰ কাষত থকা এখন সৰু দোকান। দোকানখনত ব্যস্ত এগৰাকী মহিলা। দোকানখন সৰু কিন্তু তেওঁৰ সপোন ডাঙৰ। আত্মবিশ্বাস আৰু ধৈৰ্যক সহযোগী কৰি এইগৰাকী মহিলাই আৰম্ভ কৰিছে এক ব্যৱসায়। ৰাজপথৰ কাষতেই খুলিছে এখন সৰু খাদ্যৰ বিপণী। একান্ত মনে তেওঁ বনাইছে পকৰী, ঘুগনিকে আদি কৰি বিভিন্ন খাদ্য সামগ্ৰী। নিজেই গ্ৰাহকক যোগান ধৰিছে প্ৰস্তুত কৰা খাদ্য। সৰু দোকানখনৰ পৰাই আৰম্ভ হৈছে বাইদেউৰ সপোনৰ যাত্ৰা। সপোনৰ যাত্ৰাত মহিলাগৰাকীৰ সাহস হৈ থিয় দিছে বন্ধন বেংকে। বন্ধন বেংকৰ ঠাকুৰ থান শাখাৰ পৰা ঋণ লৈ তেওঁ আৰম্ভ কৰিছে এই ব্যৱসায়। আজি সেই ব্যৱসায়ীৰে স্বাৱলম্বী এইগৰাকী মহিলা। বাইদেউ, মই বেংকটো, বন্ধন বেংকটো মোৰ খুবেই ভালেই লাগিছে। মই বিজনেছ কৰি কিনি, মই টকা পইচা লৈ কিনি বিজনেছ বহুত ভাল পাইছোঁ। খালি প্ৰতিবাদ যে কৰিছে কিছুমান মানুহে, মোৰ সেইবিলাকত যাবলৈ মোৰ সময় নাই। খালি মই বিজনেছৰ ধান্দা, মই খালি অকল বিজনেছ কৰিব পাৰোঁ আৰু মোৰ লোন যিমানেই ল'ব পাৰোঁ মোৰ সিমানেই মই ভাল পাইছোঁ। কিমান টকা ঋণ লৈছোঁ? প্ৰথম লৈছোঁ 30,000 টকা, তাৰপিছত ল'লোঁ 40,000, তাৰপিছত 60,000, এতিয়া 80,000। সক্ষম মানে কি, মই 80,000 টকা এতিয়া লৈ আছোঁ। বৰ্তমান এইটো আদায় হ'লক, তাৰপিছত চিন্তা কৰোঁ। এইবিলাক কথা মানুহে বহুতে বহুতৰ কথা মুখত ওলাই যায়, কিন্তু আমাৰ এইবিলাক কৰিবলৈ সময় নাই। আমি পইচা লৈছোঁ, পইচা দিব লাগে, কাৰণ 10 জনৰ কথা শুনি আমাৰ লোনটো আমি নিজে নষ্ট কৰিব নোৱাৰোঁ। মোৰ নিজৰ ৰাস্তা মই নিজে খুলিব লাগিব, কাৰণ এইটো ছাৰে কোৱা নাই আমাক লোন ল'বলৈ। আমি নিজৰ বিজনেছৰ কাৰণে আমি নিজে ৰাস্তা বিচাৰিছোঁ। এতিয়া বেংকটো হৈছে, এতিয়া বন্ধন বেংকটো হৈছে, আমাক কিমান সুবিধা কৰি দিছে। এতিয়া সেই সুবিধাটো যদি আমাক নিদিলেহেঁতেন, আমি ইমানখিনি সুবিধা আগবাঢ়ি যাব নাপালোঁহেঁতেন। এতিয়া নিতৌ গ্ৰাহকে খাদ্যৰ জুতি ল'বলৈ আহে এইখন দোকানত। বন্ধন বেংকৰ ঋণেৰে বিভিন্ন সময়ত এনেদৰেই বহু মহিলাই জীৱনত লাভ কৰিছে সফলতা। পূৰণ কৰিছে নিজৰ নিজৰ সপোন। মহিলাগৰাকীৰ আহ্বান, সকলোৱে ঋণ লৈ নিজৰ সপোন পূৰ কৰক, সময়তেই ঋণ পৰিশোধ কৰক। মই, আমি বন্ধন বেংকৰ পৰা লোন লৈ আমি বহুত আগবাঢ়ি গৈছোঁ। আমাৰ আগত পাণ দোকান আছিলে, তাৰপিছত ডাঙৰকৈ কাপোৰ দোকানটো কৰিছোঁ। এতিয়া দুৰ্গা পূজা আহিলেহে মাল উঠাম, তাৰপিছত ছোৱালীও বিয়া দিলোঁ, ইয়াৰ পৰাই বন্ধন বেংকৰ পৰা পইচা লৈ এতিয়া ঋণ মাৰি আছোঁ। না, মই এই বন্ধন বেংকৰ পৰা বহুতখিনি উপভোগ কৰিছোঁ, আৰু এই বন্ধনৰ পৰা লোন লৈ মই ছোৱালীও বিয়া দিলোঁ, পাণ দোকানৰ পৰা কাপোৰ দোকানো কৰিলোঁ, এতিয়া ধুনীয়াকৈ মই পৰিয়ালটো চলাই আছোঁ। ডিব্ৰুগড়ৰ পৰা ধনটি শইকীয়াৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, জানিট।